नमस्कार टाइम एट दर्शक एक जरूरी खबर लिश पाँचको दिन आसे आपनार हाथ और पाँचको दिन भर आपुनी आपनार सम्पत्तिर कर परिशोध करिब लागिब सरकारक जदि ए पाँचको दिन भर सम्पत्तिर कर आपुनी परिशोध नकरे तेने होले सरकारे जब्द करि लब आपनार सम्पत्ति नहले आपुनी ना पाब आपनार घरर होल्डिंग नम्बर होल्डिंग नम्बर केनेदरे पाब केनेदरे पदक्षेप ग्रहण करिब लागिब अनलाइन केनेदरे आपडेट बा एप्लाई करिब लागिब तार सबिशेष खबर ए मुहूर्त टाइम एट दर्शकर बाबे लै आइछो बिशेषकै महानगरबासीर बाबे एक खबर हातत आसे आपुनार मात्र पाँचटा कोइ दिन शीघ्र परिशोध करक आपुनार सम्पत्तिर कर जदि पाँचटा कोइ दिनर भितरत सम्पत्तिर कर परिशोध नकरे तेनेहले सरकारे जब्द करिब आपुनार सम्पत्ति आपुनार सम्पत्ति कर आदाय करार शेष सीमा निर्धारण करा हैछे 31 डिसेम्बर महानगरबासीये टेक्स दिलेहे पाब होल्डिंग नम्बर टेक्स परिशोध करार पाछते प्रतिगराकी महानगरबासीये होल्डिंग नम्बर पाबलै सक्षम हब आपुनि केनेकै लाभ करिब ए होल्डिंग नम्बर बा आवेदन करिब होल्डिंग नम्बरर बाबे तार सबिशेष लै आइछो माइ बिजुली एपर जरिए आपुनि होल्डिंग नम्बर पाब पारिब एपटोत आपुनि दिब पारिब आपुनार घरर सकलो विवरण बा नथिपत्र जि समूह आछे हे सकलोबोर আপুনি জমা দিব লাগিব বা আপুনি বিবরণ হব দিব লাগিব www.gncpropertytax.com এই ওয়েবসাইটৰ যোগেদি হোল্ডিং নম্বৰৰ বাবে আপুনি আবেদন কৰিব পাৰিব গুগল পে বা অনলাইন ডিজিটেল পদ্ধতিৰ দ্বাৰা আপুনি আপোনাৰ সম্পত্তিৰ কৰ আপুনি দিব পাৰিব বা পে কৰিব পাৰিব কাৰ্যালয়লৈ নোযোৱাকৈ এই এপৰ জৰিয়তে সহজতে আপুনি আপোনাৰ সম্পত্তি কৰো পৰিশোধ কৰিব পাৰিব লগতে পাব আপুনি হোল্ডিং নম্বৰ প্ৰতিটো ওয়ার্ডতে থাকিব সেৱা কেন্দ্ৰ যিসকল লোকে মোবাইল বা কম্পিউটাৰ ব্যৱহাৰ কৰিব নাজানে বা অসুবিধাৰ সন্মুখীন হয় তেওঁলোকে এই সেৱা কেন্দ্ৰলৈ যাব পাৰে ইতিমধ্যে পৌৰ নিগমৰ তৰফৰ পৰা এই কথা ঘোষণা কৰা হৈছে প্ৰতিটো ওয়ার্ডত প্ৰথম পৰ্যায়ত 60টা ওয়ার্ডত থাকিব সেৱা কেন্দ্ৰ দ্বিতীয় পৰ্যায়ত আৰু 60টাকৈ সেৱা কেন্দ্ৰ আৰম্ভ কৰিব পৌৰ নিগমৰ তৰফৰ পৰা মুঠ 180টা সেৱা কেন্দ্ৰ গঠন কৰাৰ লক্ষ্য লৈছে প্ৰথম পৰ্যায়ত 60টা দ্বিতীয় পৰ্যায়ত 60টাকৈ সেৱা কেন্দ্ৰ মুকলি কৰিছে নিজাববীয়াকৈ দিব পাৰিব সম্পত্তিৰ কৰ যদি কোনো লোকে মোবাইলেদি সম্পত্তিৰ কৰ পৰিশোধ কৰিব নিবিচাৰে তেনেহলে সেৱা কেন্দ্ৰলৈ গৈ সম্পত্তিৰ কৰ বা আপোনাৰ ঘৰৰ বিৱৰণী যিসমূহ নথিপত্ৰ আছে সেই সকলো জমা দি আপুনি সম্পত্তি কৰ আদায় কৰিব লাগিব আৰু তাৰ পাছতে আপুনি লাভ কৰিব হোল্ডিং নম্বৰ মোবাইলৰ জৰিয়তে বা এপৰ জৰিয়তে যদি আপুনি পৰিশোধ কৰিব বিচাৰে সম্পত্তি কৰ তেনেহ'লে www.gncpropertytax.com নহ'লে মাই বিজুলী এপ এই দুটাকৈ এপৰ জৰিয়তে আপুনি এ পি ডি চি এলৰ কনজিউমাৰ নম্বৰ ল'ব লাগিব তাৰ পাছতেই আপোনাৰ ঘৰৰ যিসমূহ বিৱৰণ আছে বা নথিপত্ৰ আছে সকলো জমা দিয়াৰ পাছতেই আপুনি লাভ কৰিব আপোনাৰ ঘৰৰ হোল্ডিং নম্বৰ আৰু এইসমূহ কাম কৰিবলৈ আপোনাৰ হাতত আছে মাত্ৰ পাঁচটাকৈ দিন চৰকাৰে নিৰ্ধাৰণ কৰিছে শেষ সময়সীমা 31 ডিচেম্বৰ